নববৰ্ষৰ শুভেচ্ছা জনালো ডি এ নিউজ প্লাছৰ তৰফৰ পৰা বিশ্বনাথৰ মই কাজী নিজামুল ইছলামে। আজি নৱবৰ্ষ প্ৰথমটো দিন, 2023 বৰ্ষৰ প্ৰথমটো দিনটোতে ৰাজ্যৰ বনভোজস্থলীসমূহত দেখিবলৈ পোৱা গৈছে যথেষ্ট বনভোজপ্ৰেমী ৰাইজৰ সমাগম। আৰু সমান্তৰালকৈ গুপ্তকাশী বিশ্বনাথ ঘাটতো দেখিবলৈ পোৱা গৈছে যে যুগ যুগ ধৰি বছৰ বছৰ ধৰি ইয়াত যথেষ্ট বনভোজপ্ৰেমী ৰাইজৰ সমাগম ঘটে। আৰু সমান্তৰালকৈ আজিও দেখিবলৈ পোৱা গৈছে এই একেই দৃশ্য। আৰু কেমেৰা পাৰ্চন বিশালক মই দেখুৱাবলৈ অকণমান অনুৰোধ কৰিম এই বিশ্বনাথ ঘাটৰ দৃশ্য, য'ত যথেষ্ট সংখ্যক লোক আচলতে আজি পুৱা ভাগৰ পৰা ইয়াত একত্ৰিত হোৱা দেখিবলৈ পোৱা গৈছে। বিভিন্নজনে আচলতে তেওঁলোকে ফুৰিবলৈ হওক বা বনভোজ খাবলৈ হওক, সেইদৰে সেই উদ্দেশ্যে আচলতে এই বিশ্বনাথ ঘাটত আহি উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু অসমৰ যি বিভিন্ন প্ৰান্তৰ পৰা প্ৰতি বছৰে বহু সংখ্যক লোক আহে। আৰু যি এই বিশ্বনাথ ঘাট আছে আপোনালোকে দেখা পাইছে, বিশ্বনাথ ঘাটৰ এইটো পাৰৰ পৰা যি সন্মুখত আপোনালোকে দেখিছে উমাতমণি দ্বীপ, এই উমাতমণি দ্বীপলৈ যায় আৰু নাৱৰ জৰিয়তে যথেষ্ট সংখ্যক লোক এইদৰে যি জানুৱাৰীৰ প্ৰথম মাহটো বুলি ক'লে ভুল নহ'ব, জানুৱাৰীৰ প্ৰথম মাহটো যথেষ্ট সংখ্যক লোক সমাগম হয় ইয়াত এই বিশ্বনাথ ঘাটত তেওঁলোকে বনভোজ খোৱাৰ বাবে। আৰু পুৱা প্ৰায় 8 বজাৰ পৰা সন্ধিয়া প্ৰায় 6-7 বজালৈকে যথেষ্ট লোক দেখিবলৈ পোৱা যায় এই স্থানত। আৰু যি নৈসৰ্গিক দৃশ্য, যি প্ৰকৃতিৰ আচলতে অপৰূপ সৌন্দৰ্যই আঁকোৱালি লোৱা এই বিশ্বনাথ ঘাটৰ চাৰিওসীমাত যথেষ্ট লোক প্ৰতি বছৰে আচলতে দেখিবলৈ পোৱা যায়। ইয়াত ভক্তৰ সমাগম হয়, লগতে বনভোজপ্ৰেমী বনভোজ ৰাইজৰ বাবে যি এটা সুন্দৰ স্থল আছে সেই স্থল আচলতে ব্যৱহাৰৰ বাবে তেওঁলোক সকলো পৰিয়ালৰ সৈতে একত্ৰিত হোৱা দেখা যায়। আৰু সমান্তৰালকৈ ইতিমধ্যে ৰাজ্যৰ কেইবাটাও প্ৰান্তত যি আচলতে জনসমাগমৰ ক্ষেত্ৰত যি নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে নহয় তাৰ বাবে নিয়ন্ত্ৰণৰ বাবে আৰক্ষী, নদী আৰক্ষী বাহিনী হওক বা অৰ্ধসামৰিক বাহিনী হওক সকলোতে মোতায়ন কৰা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালকৈ বিশ্বনাথ ঘাটতো দেখিবলৈ পোৱা গৈছে এই দৃশ্য, যাতে কোনো লোকে যাতে মদ্যপান কৰি কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নকৰে। আৰু এই মুহূৰ্তত আমাৰ সৈতে এজন স্থানীয় নদী আৰক্ষী বাহিনীৰ বিষয়া উপস্থিত আছে, আমি তেখেতৰ সৈতে কথা পাতিবলৈ অকণ চেষ্টা কৰিম। ছাৰ, পোনপ্ৰথমে আপোনাক নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ, কি ক'ব আজি বছৰটোৰ প্ৰথমটো দিন ৰাইজৰ কেনেকুৱা সঁহাৰি পাইছে আৰু আপোনালোকৰ কেনেকুৱা ধৰণৰ দায়িত্ব পালনৰ কাৰণে কেনেধৰণে আপোনালোকে নিয়োজিত হৈ আছে আজি? নমস্কাৰ, 2023 চনৰ নৱবৰ্ষৰ হৈ সকলোকে মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। তো ইয়াত প্ৰত্যেক বছৰে জানুৱাৰী আৰু ফেব্ৰুৱাৰী প্লাছ নৱেম্বৰ ডিচেম্বৰ লাষ্টৰ পৰা বহুত দূৰ দূৰণি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আপোনাৰ পিকনিক পাৰ্টি আহে, যাতে এওঁলোকে ইয়াত আহি সুন্দৰকৈ পিকনিকটো খায় বা বনভোজটো খায়। তাৰ বাবে আমাৰ CRPF, গাঁও VDP প্লাছ মোৰ লোকেল থানা, আমাৰ যিখন ৰিভাৰ থানা, তাৰ মানুহখিনি পোৱাৰ পৰা যেতিয়ালৈকে এওঁলোক ঘূৰি নাযায় তেতিয়ালৈকে আমি সকলো মানে চোকা নজৰ ৰাখোঁ আৰু পেট্ৰলিং কৰি পেলাই এওঁলোকক সুৰক্ষিত কৰি যেনেকৈ আহিছে তেনেকৈ যাতে ঘৰলৈ ঘূৰি যায় তাৰ বাবে আমি সম্পূৰ্ণভাৱে ডিউটি কৰি আছোঁ। আৰু সুন্দৰভাৱে যাতে পিকনিকখিনি হৈ যায় তাৰ বাবে আমি প্ৰতিটো মুহূৰ্তত চোকা দৃষ্টি কৰি ৰাখিছোঁ, গতিকে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নহয় আৰু তেওঁলোকে ঘূৰি যাওক আৰু যাতে মদ পানী খাই কোনো ধৰণৰ উৎপাত কৰে তাৰ কাৰণে আমাৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ মানুহো আছে বা আমি নিজেও এইটোৰ ওপৰতো বেছি গুৰুত্ব দিছোঁ। জেনেৰেলি মদ্যপান কৰি কিছু সংখ্যক এক্সিডেণ্ট হওক বা কিবা হয় যাতে এইখিনি কৰিব নোৱাৰে তাৰ প্ৰতি আমি চোকা নজৰ ৰখা হৈছে। আপোনালোকে তেনেকুৱা কোনো ধৰণৰ চেকিং পইণ্ট বা তেনেকুৱা ব্যৱস্থা কৰিছে নেকি আপোনালোকে? চেকিং পইণ্ট মানে ইতিমধ্যে অকণমান আগততো আমি কৰিছোঁ, আপোনালোকে দেখিছে কালিও কৰিছোঁ আৰু আমি লিফলেট বিতৰণ কৰিছোঁ যে তাত সম্পূৰ্ণ SOP মেনশ্যন কৰা আছে যাতে কোনো ধৰণৰ যাতে লোকে মানে মদ্যপান কৰিব নোৱাৰে তাৰ কাৰণে আমি হেৰি কৰা হৈছে, সজাগতা সভা কৰা হৈছে। ইভেন যোৱাকালিও আমাৰ VDPৰ জৰিয়তে এখন মানে সজাগতা সভা বাটৰনাত প্ৰদৰ্শন কৰা হৈছে। হয় হয়, ধন্যবাদ। এয়া আছিলে বিশ্বনাথ ঘাটৰ স্থানীয় নদী আৰক্ষী বাহিনীৰ আৰক্ষী বিষয়া মহোদয়, আৰু লগতে আমাৰ লগত উপস্থিত আছে কেইবাগৰাকী মহিলাও আছে, মহিলা VDPৰ ফালৰ পৰা তেওঁলোকো আছে ইয়াত নিয়োজিত হৈ আছে, আচলতে আৰক্ষীৰ লগত সহযোগ কৰিছে তেওঁলোকে যাতে এই স্থানত যাতে সুচাৰুৰূপে আজিৰ দিনটো বুলিয়ে নহয় যাতে গোটেই মাহটো বা এই বনভোজপ্ৰেমী যিসকল ৰাইজ আহিব তেওঁলোকৰ মাজত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নহয় তাৰ বাবে আৰক্ষীৰ সৈতে সহযোগ কৰি আছে, আমি তেখেতৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। আপুনি যিহেতু ইয়াৰ স্থানীয়, কি ক'ব পূৰ্বৰ তুলনাত এইবাৰ কেনেকুৱা ৰাইজৰ সমাগম দেখিছে? হয়, মানে প্ৰতি বছৰে আমাৰ 31 ডিচেম্বৰ আৰু 1 জানুৱাৰীৰ দিনাখন আমাৰ ইয়াত মানে বিশ্বনাথ ঘাটলৈ
বহুত দূৰ দূৰণিৰ পৰা মানে পিকনিক খাবলৈ আহে, যাতে পিকনিক খাই পেলাই মাদক দ্ৰব্য সেৱন কৰি অপ্ৰীতিকৰ যাতে সৃষ্টি নকৰে তাৰ কাৰণে আমাৰ প্ৰশাসনে যথেষ্ট মানে চোকা নজৰ ৰাখিছে। আৰু তেখেতলোকৰ লগত আমাৰ গাঁওৰক্ষী বাহিনী, মহিলা বিডিবি, পুৰুষ বিডিবি সকলোৱে মিলি আমি এই দৃষ্টি ৰাখিছোঁ যাতে মাদক দ্ৰব্য সেৱন কৰি অপ্ৰীতিকৰ সৃষ্টি কৰি নকৰিবলৈ আমি সকলো মানে পিকনিকস্থলীত গৈ পেলাই আমি চেকো কৰিছোঁ। আৰু আমি শেষলৈকে যাতে যেতিয়ালৈকে পিকনিক খাই পেলাই ইয়াৰ পৰা স্থানান্তৰ নহয় আমি তেতিয়ালৈকে আমি ইয়াত ৰখি পেলাই তেওঁলোকক চোৱা চিতা কৰি আছোঁ, যাতে কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ সৃষ্টি নহয়, হাই কাজিয়া নহয়, যেনেকৈ আহিছে তেনেকৈ যাতে তেওঁলোক সুস্থ শৰীৰে ঘৰলৈ যাওক তাৰে আমি কামনা কৰি ইয়াত আজি ৰখি আছোঁ। হয়, ধন্যবাদ। এয়া আছিলে বিশ্বনাথঘাটৰ স্থানীয় এগৰাকী মহিলা ভিডিপিৰ মন্তব্য। আৰু এটা কথা ক'ব লাগিব যে যি ইয়াৰ পৰিৱেশ, যি ইয়াৰ নৈসৰ্গিক দৃশ্য, সেই দৃশ্যই আপোনাকো মোহিত কৰিব, সেয়া আপোনাকো আচলতে চকু থৰ লগাই ৰখাব। কাৰণ কিহৰ যে এই স্থানত যি ঐতিহ্য আছে, যি পৰম্পৰা বা যি ঐতিহ্য সামৰি আছে, যি বুৰঞ্জী প্ৰসিদ্ধ বা বুৰঞ্জীয়ে আৱৰি থকা এই যি বিশ্বনাথ, এই বিশ্বনাথত বুৰঞ্জী প্ৰসিদ্ধৰ লগতে যি বনভোজৰ বাবে এটা উৎকৃষ্ট ঠাই বুলি ইতিমধ্যে বছৰ বছৰ ধৰি সকলোৰে আগত নিদৰ্শন দাঙি ধৰি আহিছে এই স্থানে, আৰু সেই বনভোজপ্ৰেমী ৰাইজৰ বাবে আকৰ্ষিত কৰি তোলা এই স্থানতে যথেষ্ট লোকৰ সমাগম হৈ আহিছে, আৰু সমান্তৰালকৈ আজিও দেখিবলৈ পোৱা গৈছে যথেষ্ট লোক। আৰু সেইবাবে যাতে কোনো ধৰণৰ ৰাইজৰ মাজত বা এই বনভোজপ্ৰেমী ৰাইজে যাতে সুন্দৰকৈ তেওঁলোকৰ দিনটো উপভোগ কৰি তেওঁলোকৰ সপৰিয়ালে সু শৰীৰে যাতে উভতি যাব পাৰে, তাৰ বাবে তেওঁলোকেও নিৰাপত্তাৰ খাতিৰত সকলো ইয়াত ব্যস্ত হৈ আছে। আৰু আমিও আশা ৰাখিম এই নৱবৰ্ষটি 2023 বৰ্ষটি যাতে সকলোৰে শুভ হওক, সকলোৰে মংগল হওক, তাৰে কামনাৰে মই বিশ্বনাথৰ পৰা আপোনালোকৰ আগবঢ়ালোঁ এই বিশেষ প্ৰতিবেদন।